গৈছিলো যেটা লগৰ দলত ওচৰতে গ'ল শর্ট লগা দিয়ে কাম এইজনে সৰু ছোৱালী তেওঁ ডাঙৰ বৰমা শংকৰদেৱত পৰে এশ একুশ বছৰ হ'ল এবাৰ সভা কালি বাইদেউ হেৰি আহিছিল না স্বাস্থ্যমন্ত্ৰী হেৰি ইয়াতে দিছে কালি আমাৰ এই চক্ৰৱৰ্তী তেখেতকতো আমি ঘূৰাই নাপাওঁ তেখেতে মানে দেশখনৰ কাৰণে বলিদান দিলে সেইটো সবতকৈ ডাঙৰ ডাঙৰ কাম তেখেত যিখিনি তেওঁ আত্ম বলিদান দি গ'ল সেইটো আমাৰ কাৰণে গৌৰৱ আমি গৌৰৱ অনুভৱ কৰিছোঁ যে দেশখনৰ কাৰণে আমাৰ অসমৰ সন্তান তেখেতে বলিদান দিছে সেইটো লৈ পেলাই আমি আপুনি জীয়াই থাকিব লাগিব তাকে লৈ পেলাই কিন্তু স্মৃতি এটা থাকিব।